Dorong জিলাৰ মাজৰে যোৱা নুৱানৈ ঔটলা বাহজানিত কোনো মঠাৰি নথকাৰ বাবে প্ৰতি বছৰে বাহনী পানীয়ে বানৰ সৃষ্টি কৰি আহিছে বাৰিষা আহিলে বুকু কপিয়ে ৰাইজৰ মঠাৰি নিৰ্মাণৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক অনুৰোধ জনাইছে ৰাইজে আমি দেখিব বিচাৰিছো মংগলৰ ৰাজচক্ৰ অন্তৰ্গত নুৱানৈ পূব বাজিনত থকা এটা উন্মুক্ত অঞ্চল ইয়াত মঠাৰি নাই আৰু দীৰ্ঘদিনে ৰাইজে এই নদীটোত মঠাৰি নিৰ্মাণৰ দাবী কৰাৰ পিছতো কিন্তু আজিলৈ মঠাৰি নিৰ্মাণ কৰা নহ'ল যাৰ কাৰণে সমগ্ৰ অঞ্চলটোত প্ৰতি বছৰে বাৰিষা আহিলে বানপানী সৃষ্টি হয় পানী হৈছে এই ধৰণৰ নদী আৰু গাঁও সমান হৈ আছে নদী আৰু পথাৰ সমান হৈ আছে আৰু সমগ্ৰ অঞ্চলটোত মঠাৰি নোহোৱাৰ কাৰণে ৰাইজৰ হাহাকাৰ সৃষ্টি হৈছে মঠাৰি নিৰ্মাণ কৰা নহ'ল বহুত আমি চেষ্টা মানে আপত্তি কৰি থকা হৈছে তথাপিতো হোৱা নাই মানে আজি কেইবছৰমান ধৰি বানপানীৰ অৱস্থাৰ হৈয়ে আছে আমাৰ ইয়াৰ নৈ পানীটো আমাৰ গাঁৱত সোমাই যোৱাৰ ফলত আমাৰ গাঁওখন গোটাই ডুবি যায় ঘৰ দুৱাৰ বুৰি যায় ফিচাৰীবিলাক বুৰি পেলাই বহুত মাছ পুঠি ওলাই যায় আৰু বহুতৰো ঘৰ দুৱাৰ ভাঙি গৈছে ইফালে আমাৰ পিছফালে বহুত গাঁও আছে যেনেকুৱা যেনে কাছুমাৰী বৰঙাবাৰী জাবৰিকুচি বহুত বহুত গাঁও আছে তাৰমানে ক'বলৈ গ'লে বহুত গাঁও আছে ইফালে পানীটো একেবাৰে মঙলৈ গৈ পায় তাৰমানে একে যায় যে মঙলৈ পাই যায় এতিয়া আমি এতিয়া আমাক লাগে এইটো মানে চি এম দত্তৰ বান্ধৰ পৰা মাতে আমাৰ মন্দিৰলৈকে ইয়াত তাৰমানে নদীটোৰ গালে গালে তাৰমানে বৃহৎ মানে মঠাউৰিৰ ব্যৱস্থা কৰি দিব লাগে সেইটো আমাৰ বিশেষকৈ মই আপত্তি নহ'লে আমখন প্ৰতি বছৰে আমাৰ বানপানী প্লাৱিত হৈ থাকিব মানে মানুহৰ আমাৰ জৰাজীৰ্ণ অৱস্থা হ'ব এইটো আৰু স্থানীয় ব্যক্তি আছে দাদা আপুনি আচলতে কি ক'ব এতিয়া বৰ্তমান আমি য'ত থিয় হৈ আছোঁ এইটো ডিপাৰ্টমেণ্টে দিছিল যদিও গাইডবান কিন্তু এতিয়া গাইডবান নোহোৱা হৈ গ'ল এতিয়া সমান হৈ নদীৰ লগত সমান হ'ল গতিকে যদি এইটো গাইডবান দিয়া নহয় ভাল মঠাউৰি দিয়া নহয় তেনেহ'লে আমাৰ ৰাইজ সদায় প্ৰতি বছৰে প্লাৱিত হৈ থাকিব সেয়ে আমি এটা অনুৰোধ যে চৰকাৰে আমাৰ ইয়াতে এটা গাইডবান দি বা মঠাউৰি দি ভাল মঠাউৰি দি পেলাই আমাক যেনে গাঁওখন বা অঞ্চলটো ৰক্ষা কৰে এয়াই মোৰ কামনা জলসিঞ্চন বিভাগৰো ইয়াত গাফিলতি আছে জলসিঞ্চন বিভাগে গাইডবান ইয়াতে নিৰ্মাণ কৰিছিলে আৰু তেওঁলোকৰো চোৱা চিতা নাই কৃষি বিভাগৰ ইয়াত গাফিলতি আছে বিশেষকৈ জলসম্পদ জলসিঞ্চন বিভাগৰ সমন্বয়হীনতাৰ কাৰণে এই সমগ্ৰ অঞ্চলটো দীৰ্ঘদিন ধৰি এইধৰণে বানপানী কবল পৰিছে আৰু এতিয়াও ইয়াত যিটো আমি দেখুৱাইছোঁ সামান্য মঠাউৰি গাঁও ৰাইজে নিৰ্মাণ কৰিছে গাঁও স্থানীয় ৰাইজে নিৰ্মাণ কৰিছে আৰু পানী নাযাবৰ কাৰণে কিন্তু সেইটোৱে এতিয়া ভাঙি যোৱাৰ পিছত সমগ্ৰ গাঁওখনত পানী উঠিছে আৰু স্থানীয় ৰাইজৰ দাবী যে শীঘ্ৰে ইয়াত এটি মঠাউৰি নিৰ্মাণ হ'ব